নমস্কাৰ বন্ধুসকল, মই কৰিশ্মা। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন কাহিনী। যদি কাহিনীটো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব, কিয়নো বেল আইকনটো দবালেহে আমাৰ ভিডিঅ'বোৰ লগালগ পাব। ধন্যবাদ। আইঅ, লাহে লাহে নিয়া অ, ককালটো আৰু বেকা হৈ যাব মোৰ। মামনি, নালাগে নালাগে, ডক্টৰ মাতিব নালাগে, এই ভাল হৈ যাব, এই গৰুৱেহে খুজিছে, এই গোটেই গাঁৱত গম পালে লাষ্ট বুলিব পাই। এইবাৰ মই আপোনাৰ কথা এটা শুনিবলৈ নাই দেই, আপুনি পইচা খৰচ হ'ব বুলিহে মই গম পাইছোঁ নহয়। গাঁৱত গম পোৱা লাজ নহয়, আপোনাৰ ডক্টৰক পইচা কেইটামান দিব লাগিব যে, সেইটোহে সেইবোৰ মই শুনিবলৈ নাই, এই মাত্ৰ ডক্টৰক মাতিছোঁ। হেল্ল' অঁ, এই মই শইকীয়ানীয়ে কৈছোঁ, মামনি। অঁ, এই আমাৰ মানুহজনক গৰুৱে কৈছিলে, এই আহিব পাৰিব নি বাৰু? অঁ ঠিক আছে, হ'ব হ'ব, অঁ ঠিক আছে। অঁ সেই মিছাতে এখন ডক্টৰ চক্টৰ মাতি এখন দিগদাৰহে কৈছা দেই, ভাল হৈ গ'লহেঁতেন এই গাখীৰতে হালধি অকণ খুন্দি দি দিয়া হ'লে। শইকীয়া, গৰুৱে খুচিবলৈ পালে, কি কৰি আছিলে, গৰুৰ লগত ধেমালি কৰি আছিলে নেকি? নহয় অ ডক্টৰ, এই মানে এই নতুনকৈ গৈ যে জুগিলে, এই মই গাখীৰ খাব পৰা নাছিলোঁ লঠিয়া বুলি, তেওঁ গৈ পেলাই উস্তাদি মাৰি আকৌ এইখন খাবলৈ গৈ পেলাই গৰু লাগ খালে, আকৌ উঠি আহিবই পৰা নাই, গম পায় নাই গোহাৰি পৰা। আমি চুচুৱাই চুচুৱাই যেন তেনে আনিছোঁ আৰু মাক পিতেক জীয়াকৈ মিলি পেলাই। চাওকচোন বাৰু কেনেকৈ আনিব ইমান ডাঙৰ মানুহ হয় নহয়, কওকচোন। অ' আই চি, একো নাই দিয়ক, চিন্তা কৰিব নালাগে, মই ইনজেকশ্যন এটা যি দি থৈ যাম, পেইন কিলাৰৰ কাম কৰিব, বিষটো কমিব আপোনাৰ, আৰু দৰৱ কেইটামান লিখি থৈ যাম, সেইকেইটা কিনাই দিব চাইকানি, হ'বনে? আইঅ ডক্টৰ, মই ইনজেকশ্যন নলওঁ দেই, মই সৰুৰ পৰা চিতাটো লোৱা পিছৰ পৰা বেজি লৈ পোৱাই নাই, নহ'ব নহ'ব, সেইবোৰ নহ'ব, বহুত ভয় লাগে মোৰ। কৈছোঁ নকন ভাই, থিয়েটাৰ ভয়টো চা, মজা লাগিব আজি। শইকীয়া, এনেকৈ নহ'ব নহয়, আপোনাৰ মুখত ঘাঁহ অকণমান লাগিছে নাই? মই যদি ইনজেকশ্যনটো দিলোঁ আপোনাৰ ইনফেকশ্যন হৈ যাব নহয়, পাছত বেজি কি চেলাইন ল'ব লাগিব, অপাৰেশ্যন কৰিব লাগিব, তেতিয়া কি হ'ব হে? আইঅ, আপুনি সৰু ল'ৰা ছোৱালী নিচিনা নকৰিব দেই, বেজি এটা দিম কৈছে ডক্টৰে লওক, মানে মানে একো উৎপাত নকৰিব হ'লে, মই কৈ দিছোঁ। আইঅ বটি, মই বেজি চেজি নলওঁ দেই, মোৰ বেলেগ ভয় লাগে, অ' মামনি প্লিজ নলওঁ, প্লিজ প্লিজ। শইকীয়া, পেট পেলাই শুই দিয়ক, বেজিটো দি লওঁ মই। এতিয়া এটা বেজি আছে কিন্তু মুনুকনকে দি থৈ যাওঁ নে কি কয় শইকীয়ানী? আইঅ, মই নলওঁ দেই।